Hello friends, welcome back to my YouTube channel, bitupan saikia blog. To aji ami olop belag dhoronor video banabo goi asu. To aji ami goi asu Assamor top 10 blogger bishoye kotha patibo le. Blogger YouTuber no only blogger or top 10 kun kun ase to kotha patibo goi asu. To apnalok video re holeke sai thakibo. To bolok video ta ami arambho koru. 10 number sthanot thoka Assamian nam blogger jon hoise Mr. Raja Blogs. Mr. Raja teketor bortoman YouTube channel or subscriber hongkha ase 1.33 lakh orthat 133k subscriber tekhete bortoman khomon moto blogging or logota onnyo dhoroner mononjon mulok dhemilia kothare blogging kori dorshokok akorshito koribole sokkhom hoise tekhetor ghor ase Lokhimpur ইয়াৰ পিছতে 9 নম্বৰ স্থানত থকা অসমীয়া ব্লগাৰ জন আছে বিতুপন শইকীয়া ব্লগ তেখেতৰ ঘৰ আছে লক্ষীমপুৰ তেখেতে অতি সুন্দৰ সুন্দৰ চিনেমেটিক শ্বৰ্টৰ জৰিয়তে মানুহক দৰ্শকৰ মন আকৰ্ষিত কৰিবলৈ সক্ষম হৈছে তেখেতৰ চেনেলৰ বৰ্তমান ছাবস্ক্রাইবাৰৰ সংখ্যা হৈছে 1.33 লাখ অৰ্থাৎ 130 ঠিকে তেখেতৰ মিষ্টাৰ আজাহাতে সমানে ছাবস্ক্রাইবাৰ যদিও তেখেতৰ ব্লগিং অতি পুৰণি কাৰণে তেখেতক মই 9 নম্বৰ স্থানত স্থান দিয়া হৈছে তেখেতে বহুত সুন্দৰ সুন্দৰ চিনেমেটিক শ্বৰ্টৰ জৰিয়তে দৰ্শকৰ মন আকৰ্ষিত কৰিবলৈ সক্ষম হৈছে আৰু তেখেতৰ ঘৰো মিষ্টাৰ আজাৰ দৰে লক্ষীমপুৰৰে তেখেতে সুন্দৰ সুন্দৰ চিনেমেটিক্সত আগবঢ়াৰ লগতে মটৰ ব্লগিঙো কৰে তেখেতে এজন বাইক ৰাইডাৰো হয় তেখেতে বিকাশ চেত্ৰীৰ লগত কামাখ্যাৰ পৰা কন্যাকুমাৰীলৈ বাইক ৰাইড কৰিছিল আৰু তেখেতৰ অন্যান্য বহুতো দূৰ দূৰলৈ বাইক ৰাইডিঙৰ জৰিয়তে মটৰ ব্লগিং কৰি তেখেতে নিজৰ ব্লগিং চেনেলটো আগবঢ়াই নিছে 8 নম্বৰ স্থানত থকা অসমীয়া ব্লগাৰজন হৈছে ট্ৰেভেলাৰ নয়ন অৰ্থাৎ তেখেতৰ নাম হৈছে নয়ন আৰু তেখেতৰ ঘৰ হৈছে বঙাইগাঁও তেখেতে মটৰ ব্লগিঙৰ লগৰ জৰিয়তে নিজৰ চেনেলটো গ্ৰ' কৰিবলৈ সক্ষম হৈছিল তেখেতে লাডাখলৈ বাইক ৰাইডিং কৰিছিল আৰু তেখেতৰ এই বাইক ৰাইডিঙৰ জৰিয়তে তেখেতৰ চেনেলটো অতি সোনকালে গ্ৰ' হ'ল আৰু তেখেতৰ চেনেলটো মাত্ৰ এক বছৰৰ ভিতৰতে 100k ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰিবলৈ সক্ষম হ'ল আৰু তেখেতৰ চেনেলটো বৰ্তমান ছাবস্ক্ৰাইবাৰ সংখ্যা হৈছে 1.54 lakh অৰ্থাৎ 154k ছাবস্ক্ৰাইবাৰ আৰু তেখেতৰ চেনেলটো তেখেতে মটৰ ব্লগিঙৰ লগতে অন্যান্য ধৰণৰ বহুতো ধেমেলীয়া ধৰণৰ ব্লগিং কৰিছে আৰু কৰে আৰু সেইদৰে তেখেতে চেনেলটো নিজৰ আগবঢ়াই নিছে 7 নম্বৰ স্থানত থকা অসমীয়া ব্লগাৰ এজন হৈছে ভূষণ পাঠক তেখেতৰ ছাবস্ক্ৰাইবাৰ সংখ্যা হৈছে 1.88 lakh অৰ্থাৎ 188k ছাবস্ক্ৰাইবাৰ তেখেতৰ অন্য এটা চেনেল আছিলে আছামিজ মিক্সাৰ এই চেনেলটোত তেখেতে বিভিন্ন ধৰণৰ ইণ্টাৰভিউ লয় যদিও বৰ্তমান সময়ত তেখেতে এই ব্লগিং চেনেলটোৰ জৰিয়তে বহু ধৰণৰ বিভিন্ন ধৰণৰ ব্লগ বনাই ফুৰিছে আৰু তেখেতৰ উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমজন চিলভাৰ প্লে বটন পোৱা ছাবস্ক্ৰাইবাৰ অৰ্থাৎ তেখেতৰ প্ৰথম উত্তৰ পূৰ্বাঞ্চলৰ 100k ছাবস্ক্ৰাইবাৰ কমপ্লিট হৈছিলে তেখেতৰ বহুতো বিভিন্ন ধৰণৰ জেগাৰ ব্লগ বনাই দৰ্শকক মনোৰঞ্জন কৰি আহিছে 6 নম্বৰ স্থানত থকা অসমীয়া ব্লগাৰজন হ'ল খাতি অসমীয়া ব্লগাৰ ডুবাই তেখেতৰ বৰ্তমান ইউটিউব চেনেলৰ ছাবস্ক্ৰাইবাৰ হ'ল 1.58 lakh ছাবস্ক্ৰাইবাৰ অৰ্থাৎ 158k ছাবস্ক্ৰাইবাৰ তেখেতে ডুবাইত থাকে আৰু তেখেতে ডুবাইৰ পৰা অসমীয়াত ব্লগিং কৰি দৰ্শকৰ মন আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে আৰু তেখেত এই চেনেলটোৰ অনাজনৰ নাম হৈছে ফটিক তালুকদাৰ তেখেতৰ ঘৰ হৈছে নগাঁৱত তেখেতে ডুবাইৰ পৰা বিভিন্ন ধৰণৰ ব্লগ আগবঢ়াই আহিছে 5 নম্বৰ স্থানত থকা অসমীয়া ব্লগিং চেনেলটো হৈছে অসমীয়া ছোৱালী ৰেখা তেখেতে বিভিন্ন ধৰণৰ ব্লগিঙৰ লগতে ঘৰৰ বিভিন্ন ধৰণৰ ৰেচিপি ব্লগৰ জৰিয়তে দৰ্শকৰ মন আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে তেখেতৰ জৰিয়তে তেখেতে যে এজন অসমীয়া বোৱাৰী আৰু তেখেতৰ নাম হৈছে ৰেখা তেখেতৰ বৰ্তমান ইউটিউব চেনেলৰ ছাবস্ক্ৰাইবাৰ সংখ্যা হৈছে 278k ছাবস্ক্ৰাইবাৰ 4 নম্বৰ স্থানত থকা অসমীয়া ব্লগিং চেনেলটো হৈছে পূৰ্বাঞ্চল সকলোৱে চিনি পায় ভাস্কৰ দত্ত নামৰ অসমীয়া এজন যুৱকে এই চেনেলটো চলাই যায় আৰু ভাস্কৰ দত্তৰ ঘৰ হৈছে শিৱসাগৰ তেখেতে অসমৰ ঐতিহ্য কীৰ্তিস্তম্ভসমূহৰ লগতে বিভিন্ন ধৰণৰ জেগা এক্সপ্ল'ৰ কৰি তেখেতে ব্লগিং চেনেলটো আগবঢ়াই নিছে তেখেতৰ বৰ্তমান ছাবস্ক্ৰাইবাৰৰ সংখ্যা হৈছে 2.3k মানে 320k ছাবস্ক্ৰাইবাৰ তেখেতৰ এই ইউটিউব চেনেলটোৰ জৰিয়তে তেখেতে বিভিন্ন ধৰণৰ জেগা এক্সপ্ল'ৰ কৰিছে আৰু 3 নম্বৰ স্থানত থকা অসমীয়া ব্লগিং চেনেলটো হৈছে আকৌ মনোজ ভাই এই চেনেলটো মনোজ নামৰ এজন যুৱকে অসমীয়া যুৱকে চলাই আছে আৰু এই চেনেলটো বৰ্তমান ছাবস্ক্ৰাইবাৰ সংখ্যা হৈছে 4.75k ছাবস্ক্ৰাইবাৰ তেখেতৰ এই চেনেলটোৰ বহুতো ধৰণৰ মনোৰঞ্জনমূলক ধেমেলীয়া ব্লগ আপলোড কৰে আৰু এই ব্লগৰ জৰিয়তে তেখেতৰ দৰ্শকৰ মন আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে এই চেনেল মনোজ ভাইৰ ঘৰ হৈছে ধেমাজি চিলাপথাৰত তেখেতৰ নাম্বাৰ 2 থকা ইউটিউবাৰজন হৈছে আই লাভ ট্ৰেভেল এণ্ড ফুড অৰ্থাৎ বিকাশ চেত্ৰী সকলোৱে পৰিচিত বিকাশ চেত্ৰী হৈছে অসমৰ 2 নম্বৰ স্থানত থকা ইউটিউবাৰ তেখেতৰ মটৰ ব্লগিঙৰ জৰিয়তে তেখেতৰ চেনেলটো গ্ৰ' কৰিবলৈ সক্ষম হৈছে তেখেতে বৰ্তমান সময়ত বহুতো ধৰণৰ মটৰ ব্লগিঙৰ
মটো ব্লগিং আৰু বাইক ৰাইডিং কৰিছে তেখেতে অতিকৈ প্ৰশংসনীয় মটো ৰাইডিং কৰিছে লীল ৰাইড তেখেতে অসমৰ পৰা লাডাখলৈ বাইক লৈ গৈছে বাইক ৰাইড কৰিছে আৰু লগতে বহুতো ধৰণৰ কামাখ্যাটো কন্যাকুমাৰীকে আদি কৰি বহুতো ধৰণৰ বাইক ৰাইড কৰিছে আৰু তেখেতৰ বৰ্তমান ইউটিউব চেনেলৰ ছাবস্ক্ৰাইবাৰৰ সংখ্যা হৈছে 900K প্লাছ ছাবস্ক্ৰাইবাৰ তেখেতৰ 9 লাখতকৈ অধিক ছাবস্ক্ৰাইবাৰ অতি সোনকালে তেখেতৰ চেনেলটো 1 মিলিয়ন হ'ব বুলি আশা ৰাখিছোঁ আৰু তেখেতৰ বৰ্তমান সময়ত এজন অসমৰ অতি জনপ্ৰিয় আৰু প্ৰতিভাশালী ইউটিউবাৰ অসমৰ 1 নম্বৰ স্থানত থকা ইউটিউব চেনেলটো হৈছে ডিম্পুজ ব্লগ আৰু অৰ্থাৎ ডিম্পু বৰুৱা তেখেতৰ ইউটিউব চেনেলটো বৰ্তমান ছাবস্ক্ৰাইবাৰ হৈছে 2 মিলিয়নতকৈ অধিক তেখেতে অসমৰ বিভিন্ন চুকে কোণে ব্লগিং কৰাৰ লগতে ঘৰৰ ঘৰুৱা ব্লগিঙৰ জৰিয়তে দৰ্শকৰ মন আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে তেখেতে অসমৰ এজন অতি প্ৰতিভাশালী আৰু প্ৰতিভাশালী যুৱক তেখেতৰ বৰ্তমান সময়ত যুৱ প্ৰজন্মৰ মাজত এক সাৰ্থকৰূপে পৰিচিত হ'বলৈ সক্ষম হৈছে তেখেতৰ এই চেনেলটোৰ জৰিয়তে তেখেতে বহুতো ধৰণৰ ইনফৰ্মেশ্যনো আগবঢ়াই আহিছে দৰ্শকৰ মাজলৈ তো বন্ধুসকল আজিলৈ ভিডিঅ'টো ইমানেই আছিলে যাৰ সকল অলপ অসমৰ top10 ব্লগাৰসকলৰ বিষয়ে আপোনালোকে ক'বলৈ চেষ্টা কৰি ইয়াত যদি কাৰোবাৰ নাম থাকি গৈছে বা কাৰোবাক যদি নম্বৰিং কৰাত খেলিমেলি হৈছে তো আপোনালোকে অনুগ্ৰহ কৰি মোক ক্ষমা কৰি দিব আৰু কমেণ্টত কাৰ নাম আগত হ'ব লাগিছিল সেইটো কমেণ্ট কৰি জনাব প্লিজ তো আজিলৈ ভিডিঅ'টো ইমানে যদি ভিডিঅ' চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব লগতে চেনেলৰ ছাবস্ক্ৰাইব কৰি দিব তো এইকেইদিন ব্লগ ভিডিঅ' ইমান অহা নাই আমাৰ এক্সামৰ কাৰণে আজি এনেকুৱা ধৰণৰ ব্লগ ভিডিঅ'টোকে দিব চেষ্টা কৰিলোঁ যদি এই ব্লগ ভিডিঅ'টো চাই আপোনালোকে ভাল কৰিলে প্লিজ কমেণ্ট কৰি জনাব আগলৈকো এনেকুৱা ধৰণৰ ব্লগিং এনেকুৱা ধৰণৰ ইনফৰ্মেশ্যনেল ভিডিঅ' আনিব চেষ্টা কৰিম আৰু আজি এই নেক্সট আৰু এনেকুৱা কাৰ কি ভিডিঅ' হ'লে ভাল হয় আপোনালোকে কমেণ্ট কৰি জনাব তো আজিলৈ ইমানেই আছিলে তো বাই বাই নেক্সট টাইম আকৌ নতুন ব্লগৰ জৰিয়তে তো আজিলৈ ইমানেই আছিলে তো টিল দেন টাটা বাই বাই